Okay, hi friends, welcome to my channel TK ASSAMESE. Bondhu hokol ekhon notice aise digital phalor pora New Delhi. Aru he notice konot ki likha aise kom je eto ITI 2 centralor pora ahe ekebare ITI 2 karon NCBT thake SCBT thake ho geta phak thake he karone apnalok dekhuam moi notice kon je exam first year aru second year je hole 2 years or course kori ase teolokor karone aru je hole bortoman first year ot pori ase teolokor karone আৰু জি হকলে ফার্স্ট ইয়াৰত পঢ়ি আছে তেওঁলোকৰ ক্লাছ কেতিয়া হ'ব লগতে জি হকলৰ এতিয়া সেকেন্ড ইয়াৰ পাস মানে সেকেন্ড ইয়াৰ চলি আছে তেওঁলোকৰ ইতিমধ্যে হেখে হলৈ লকডাউনৰ কাৰণে হে হোৱা নাই সো তেওঁলোকৰ এক্সাম কেতিয়া হ'ব সো গুটেখিনি এই ভিডিওটো ডিসকাছ কৰিম আপোনালোকে হেকলৈকে চাই দিবা আৰু যদি চেনেলটো সাবস্ক্রাইব কৰা সাবস্ক্রাইব কৰি বেলটো দবাই থবা প্ৰতিটো আপডেটে পাই থাকিবা শিক্ষাৰ লগত জড়িত ওকে এতিয়া নোটিছখনত চাব আপোনালোকে এইখন নোটিছ যে ডিজিটির ফালার পৰা আহিছে ডাইরেক্টর জেনারেল অফ ট্রেনিং ইয়াত আপোনালোকৰ 7 তাৰিখে আহিছে 7 ছেপ্টেম্বৰ দিনা আৰু প্ৰথম যেটো পইণ্ট আছে মানে প্ৰথম সাবজেক্টটো আপোনালোকৰ চাব যে এডভাইজৰি অন রিওপেনিং অফ আইটিএস আফটাৰ লকডাউন মানে এডভাইজৰি বুলি শব্দটো এই কাৰণে দিছে কাৰণ এতিয়া যেটো কৰোনা চলি আছে সকলোবোৰ কোনো কামে মানে কম্পালসৰি যে হ'ব এনেকুৱা কৈ ডাইৰেক্ট ক'ব নোৱাৰে সেইকাৰণে এডভাইজৰি শব্দটো দিছে ইয়াৰ পিছত আপোনালোকৰ তলত চাব যে reopen institute will reopen and resume training activities in the institute from 21st september orthat apnalok koise je 21 september or pora apnalokor sokolbor reopen hobo iti bor mane class pati bor ketia hobo jeitu iti training ata eta tar mane technical related training ketia pora start hobo heitu koise class pati ketia hobo সক ছয় মাহ হোক বা ওয়ান ইয়ার কোর্স হোক বা টু ইয়ার্স কোর্সে হোক সকলবোৰ সেপ্টেম্বৰৰ 21 সেপ্টেম্বৰৰ পৰা খোলার সম্ভাৱনা আছে এতিয়া সম্ভাৱনা খোলা মানে নিৰ্দেশ দিছে ইয়াৰ লগতে আপোনালোক ইয়াত এক্সামিনেশ্যনৰ কথা দিছে যে নৱেম্বৰৰ প্ৰথম উইকৰ পৰা এক্সাম হ'ব বুলি দিছে যিখিনি ছেকেণ্ড ইয়াৰৰ লাষ্ট ইয়াৰৰ ষ্টুডেণ্টছ আছে তেওঁলোকৰ চবৰে অকল ইয়াৰ বিনম্বৰত আছে যে ফাৰ্ষ্ট ইয়াৰৰ যিখিনি আছে যিখিনি দুবছৰীয়া কোৰ্চ কৰি আছে ফাৰ্ষ্ট ইয়াৰত আছে এতিয়া তেওঁলোকৰ অক্টোবৰৰ পৰা ষ্টাৰ্ট হৈছিল ট্ৰেইনিং 2019 চনৰ অক্টোবৰত ষ্টাৰ্ট হৈছিল এতিয়া তেওঁলোকৰ ছেকেণ্ড ইয়াৰৰ ক্লাছ কৰিব পাৰিব 10 নৱেম্বৰ বুলি দিছে ষ্টাৰ্টেড ফ্ৰম 10th নৱেম্বৰ লগতে কৈছে যে তেওঁলোকৰ কোনো ধৰণৰ এক্সাম নিদিয়াকৈ এডমিশ্যন হ'ব কিন্তু সেইটো ডিপাৰ্টমেণ্টৰ কথা এক্সাম হয় নহয় এইখিনি কিন্তু ফাৰ্ষ্ট ইয়াৰৰ কথাটো কৈ আছোঁ দেই এইখিনি এই যিটো টপিক এতিয়া ডিপাৰ্টমেণ্টৰ কথা আই টি আইৰ কথা তেওঁলোকৰ এক্সামিনেশ্যন নোহোৱাকৈ এডমিশ্যন দিয়ে নে নিদিয়ে কিন্তু 10 নৱেম্বৰ বা নৱেম্বৰ মাহত তেওঁলোকৰ ট্ৰেইনিং আৰম্ভ হ'ব আৰু যিখিনি ছেকেণ্ড ইয়াৰৰ কথা মই অলপ আগতে ক'লোৱেই যে ছেকেণ্ড ইয়াৰৰখিনিৰ 21 ছেপ্টেম্বৰৰ পৰা তেওঁলোকৰ ট্ৰেইনিং আৰম্ভ হ'ব আৰু ইয়াৰ লগতে যিখিনি ছেকেণ্ড ইয়াৰৰ আছে অৰ্থাৎ লাষ্ট ইয়াৰৰ আছে লাষ্ট ইয়াৰ পঢ়ি আছে এতিয়া তো তেওঁলোকৰ ফাৰ্ষ্ট উইক অফ নৱেম্বৰৰ ফাৰ্ষ্ট উইকত তেওঁলোকৰ আৰম্ভ হ'ব এক্সাম ইয়াত দিছে যে প্ৰথম পইণ্টত দিলে যে যিখিনি ছয় মাহ ওৱান ইয়াৰ বা টু ইয়াৰ্ছৰ যিবোৰ ষ্টুডেণ্টছ আছে তেওঁলোকৰ এক্সাম হ'ব নৱেম্বৰত ফাৰ্ষ্ট উইকত আৰু লগতে যিখিনি ফাৰ্ষ্ট ইয়াৰৰ আছে তেওঁলোকৰ ছেকেণ্ড ইয়াৰৰ ক্লাছ আৰম্ভ হ'ব ষ্টাৰ্টেড ফ্ৰম 10 নৱেম্বৰ বুলি দিছে এইটো এতিয়া আই টি আইলৈ হ'ব ছিটুৱেশ্যন অনুসৰি হ'ব অসমতো তেনেকুৱাই হ'ব লাগে চ' বন্ধুসকল আপোনালোকক দেখুৱালোঁ মই নটিছখন আৰু নটিছখনত দিয়া মতে হ'ব লাগে আৰু মানে ছিটুৱেশ্যন অনুসৰিও হ'ব ছয়খনমান ৰাজ্যত এতিয়াও কৰোণাৰ আতংক একদম ডেঞ্জাৰাছ হৈ আছে তাৰমানে সেইকাৰণে চ' ছিটুৱেশ্যন অনুসৰি দিব আমাৰ অসমতো হ'ব কাৰণ আমাৰ অসমত যিহেতু এতিয়া অনলাইন প্ৰচেছ চলি আছে এডমিশ্যন প্ৰচেছ চলি আছে আৰু এই চলি থকাৰ মাজেৰে আই টি আইৰ যিখিনি ছেকেণ্ড ইয়াৰৰ আছে তেওঁলোকৰ এক্সামো হ'ব ক্লাছ পাতিও হ'ব আৰু ক্লাছ পাতিটো বেছি নহ'লেও অকণমান হ'লেও হ'বই কেইদিনমান হ'লেও হ'বই কাৰণ ক্লাছ পাতি নোহোৱাকৈ বিহেভিয়াৰ ৰিলেটেড আই টি আই এনেকুৱা ধৰণৰ পলিটেকনিকেই হওক চ' ইয়াত প্ৰেক্টিকেলৰ ওপৰত বহুত নিৰ্ভৰ কৰে তেওঁলোকে সেইখিনি জানিব লাগিব তাৰে আপোনালোকক দিব ক্লাছ কৰিলে সকলোবোৰ শিকাব গতিকে বোধহয় ভিডিঅ' আছিল এইখিনিয়েই আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা অ'কে আজিলৈ ইমানেই ধন্যবাদ জয় হিন্দ থেংক ইউ